যোৰহাট জিলাৰ তিয় তিয়কৰ যি কলিয়াপানী আদৰ্শ গাঁও সেই আদৰ্শ গাঁৱৰ দৃশ্য ইয়াতে গাঁওখনত নশ পৰিয়াল আছে আৰু নশ পৰিয়ালক খোৱাপানী যোগান ধৰিবৰ কাৰণেই এটা পানী যোগান আঁচনি আছে আৰু সেই পানী যোগান আঁচনিৰ যি পানী সেই পানী এতিয়া খোৱা পানী নহয় বৰ বৃহৎ পৰিণত হৈছে আৰু যাৰ কাৰণে মই মোৰ পিছফালে যি যিসকল লোক দেখিছে এই এই লোকসকল আচলতে ওলাই আহিছে এটাৰ কাৰণেই তেওঁলোকে এতিয়া চৰম সমস্যাত পৰিছে খোৱা পানীৰ আৰু যিহেতু প্ৰধানমন্ত্ৰীৰ সপোনৰ এটা আঁচনি আছিল যে সকলোকে ঘৰে ঘৰে জল ঘৰে ঘৰে নল যিটো আচলতে শ্লোগান প্ৰধান মন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি সপোনৰ জল জীৱন আঁচনি সেই আঁচনিৰ জৰিয়তে সকলোকে পানী বিশুদ্ধ খোৱা পানী যোগানৰ ব্যৱস্থা কৰিছিল কিন্তু দুৰ্ভাগ্যজনক কথা চাওক আপুনি যদি এই দৃশ্যটো দেখিছে তেতিয়া অনুমান কৰিব পাৰিব আচলতে কেনেধৰণৰ পানীৰ যোগান ধৰা হৈছে সাধাৰণ লোকক আৰু এই পানী খাই ইতিমধ্যে গাঁওখনত বিভিন্ন লোকৰ বেমাৰ আজাৰ হৈছে আপোনালোকে এই পানীকেই কেঁচু নিচিনা ওলাই সৰু সৰু পোক চোক ওলাই পানীখিনি ফিল্টাৰ নকৰিলে খাব নোৱাৰি ফিল্টাৰ কৰিলেও মানে এনেকুৱা হয় বালি দি যদি ফিল্টাৰ কৰোঁ পানীখিনি আকৌ এনেকুৱা হেলুৱাই নিচিনা হৈ যায় থৈ দিলে মানে পানীত মানে ঘোলা ঘোলা এইটো আহে বোকা নিচিনা হৈ যায় কেঁচু নিচিনা মানে কিবা উঠি উঠি যায় হেঙেটো টাইপৰ তেনেকুৱা লাগে খাবলৈ নোৱাৰি

হয় মই মই অকণমান চাওক এই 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 যথেষ্ট লোক ইয়াতে সমাগম ঘটিছে আৰু সকলোৱে এই এই যিটো সমস্যাৰ ভোক সন্মুখীন হৈ আছে দীৰ্ঘদিনে যে তেওঁলোকে খোৱা পানীক লৈ যিহেতু সমস্যা গোটেই কিমান পৰিয়াল আছে আপোনালোকৰ গাঁৱত আমাৰ ইয়াত চাৰিশৰো অধিক পৰিয়াল আছে আৰু প্ৰায় বাৰশৰো অধিক ভোটাৰ আছে হয় হয় সকলোৱে পানী যোগান আছোনে এটাই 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 একমাত্ৰ পানী দোকান আঁচনি হোৱাৰ সেইটোকে আৰু আমাৰ ইয়াত বিকল্প একো ব্যৱস্থা নাই পানী খোৱাৰ সেইটো কাৰণে ৰাইজে মানে বিবৃদ্ধিত পৰিছে আৰু উপায়বিহীন হৈ পেলাই এই পানীকে সেৱন কৰিবলগীয়া হৈছে এই পানী সেৱন কৰাৰ ফলত বিভিন্ন ৰোগে দেখা দিছে ইয়াতে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ লোকক কোৱা নাই আপোনালোকে অৱগত আমি আমি বিষয়টো য'ৰ পৰা পানী ছাপ্লাই কৰে আমি তাত বাৰে বাৰে অভিযোগটো দিওঁ যিহেতু গেট আহে বহুত আৰু খেলাই আহে সেইটো কাৰণে আমি অভিযোগটো তেওঁ দিওঁ তেওঁলোকক দিওঁ তেওঁলোকে কয় যে উদ্ধতম কৰ্তৃপক্ষক জনাম বিষয়টো কিন্তু এতিয়ালৈকে এই মুহূৰ্তলৈকে কোনো ধৰণৰ আমাক আশ্বাস দিয়া নাই যে পানীখিনি ভাল পানী যাব ইমান দিনৰ পৰা বা এনেকুৱা ধৰণৰ কাম কৰিছোঁ ভাল হ'ব তেনেকুৱা ধৰণৰ কোনো আশ্বাস দিয়া নাই আৰু সেই হেতুকে আজি ৰাইজসমূহ ৰাইজ ওলাই আহিছে ওলাই হয় এই বিষয়টোৰ ওপৰত মানে এক স্মাৰক পত্ৰ দিয়াৰ আমি ব্যৱস্থা কৰিম বুলি ভাবিছোঁ মই আৰু লোক আছে মই তেওঁলোকৰ ঘৰতো যিহেতু একেই অৱস্থা সকলোৱে খোৱা পানীক লৈ সমস্যা আপোনালোকৰ ঘৰতো নাই যেনে এইটো পানীয়ে খাবলগীয়া হৈছে কিমান দিনৰ পৰা হৈ আছে হ'ব পাঁচ ছয়ান হৈ গ'ল এয়া পানী খোৱা ভাল পানী ভাল পানী মানে ফিল্টাৰ কৰিব একো সুবিধা নাইকিয়া তেলে পিছদিনাখন চামুৰি আৰু বটলতো খাবলৈ পানী অন্য় কোনো উপায় নাই অন্য একো উপায় নাই চবৰে টেপৰ পানীয়ে খায় পুখুৰী চুখুৰী নাই চবেই টেপৰ পানীয়ে খায় সমস্যা মই আকৌ আকৌ মোৰ সতীৰ্থই আচলতে এই যিটো দৃশ্য যিটো দৃশ্য ইতিমধ্যে দেখুৱাইছে যে সকলো এই এই গাঁওখনত যিমানখিনি পৰিয়াল আছে সেই পৰিয়ালখিনিৰ আজিৰ তাৰিখত অত্যন্ত ডাঙৰ এটা সমস্যা আৰু সেই সমস্যাটোৱে হৈছে খোৱাপানীৰ সমস্যা যিহেতু এই এই বিষয়টো আপোনালোকে এই কথাটো ইতিমধ্যে জনোৱা আজিলৈকে জনোৱা নাই কিয় এই কথাটো এনেকুৱা হয় বিভাগক আমি ইয়াত যিজনে পানী দিয়ে সেইজনক আমি কৈছিলোঁ গুৰুত্ব নিদিয়ে সেইজনে গুৰুত্ব একেবাৰে নাই দিয়া সেইজনক যদি আমি কওঁ পানীটো এনেকুৱা আহিছে দাদা কি হ'ব পানীটো ইমান হেলাই আহিছে কেনেকুৱা হ'ব কৈছে এইটো মই নাজানো ওপৰৰ যিকেইজন আছে সেইজনক ক'বা কমিটি কমিটিকো জনালোঁ কথাটো মই অকলে গৈছিলোঁ বাৰু কমিটিৰ ওচৰত মই কমিটিক জনোৱাৰ কাৰণে কৈছে এইটো এনেকৈ থাকিব এইটো বোলে আমি ফিল্টাৰটো চফা কৰিছোঁ আকৌ দুই তিনিমাহ চাৰিমাহ পাঁচ মাহৰ পিছত চাফা কৰিম এইটো এনেকৈ থাকিব মই কৈছোঁ এইটো এনেকৈ থাকিলে ল'ৰা ছোৱালীসোপা কি হ'ব বেমাৰ আজাৰ হৈছে ল'ৰা ছোৱালী বেমাৰ আজাৰ খৰ খজতি হৈছে এতিয়া মোৰ ডাঙৰজনী ছোৱালীয়ে গোটেই ভৰিত খজুৱতি নিচিনা হৈছে দৰৱ লগাই ভাল কৰিছোঁ পানীৰ পৰাই হৈছে পানীৰ পৰাই হৈছে আৰু অন্য উপায় নাইকিয়া আমাৰ এইটোৱেই পানী নিশ্চয়কৈ এইটো এটা ডাঙৰ সমস্যা এই অঞ্চলটোৰ কাৰণে এটা ডাঙৰ সমস্যা মই বাৰে প্ৰতি কৈছোঁ যে যি আচলতে একে সপোনৰ প্ৰজেক্ট যিটো আঁচনি সেই আঁচনিটোৰ জৰিয়তে সকলোকে পানী যোগানৰ ব্যৱস্থা কৰিছিল কিন্তু দুৰ্ভাগ্যজনক কথা যোৰহাট জিলা জনসম্প জনস্বাস্থ্য কাৰিকৰী সংমণ্ডল যি সংমণ্ডলে আচলতে এই এইসমূহ আঁচনিৰ চোৱা চিতা কৰে কিন্তু তেওঁলোকে যদিও বিষয়টো অৱগত কৰিছে কিন্তু আজি পৰ্যন্ত ব্যৱস্থা গ্ৰহণ কৰা নাই যাক লৈ তেওঁলোকে এতিয়া চৰম সমস্যাত পৰিছে আৰু আচলতে খোৱাপানীৰ পৰাই তেওঁলোকৰ গাঁওখনত এতিয়া অনেক ধৰণৰ বিভিন্ন ধৰণৰ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে যাক লৈ তেওঁলোক চিন্তিত আৰু লগতে ক্ষোভিতও